समागत पवित्र बरदिन जीशुर जन्म इतिहास सजाई पड़ा तला गिर्जाघर राज्यजुरी बरदिन व्यापक प्रस्तुति विगत दूटा बछर कोविडर अनुष्टुपियाक उद्यापन बरदिन किन्तु एबार किछु परिवेश उन्नत हर सजाई पड़ा तला गिर्जाघर এই দৃশ্য গহপুরৰ সেন্ট জোসেফ গির্জাৰ। ইয়াত যীশুৰ জন্মৰ ইতিহাস দাঙি ধৰিবৰ বাবে গির্জাঘৰৰ চৌহতে সারণী নির্মাণ কার্য চলাই থকা হৈছে। কেৰেলৰ অনুশীলনত মুখৰিত হৈ পৰিছে গির্জাঘৰ। যীশু জন্মৰ যিটো ইতিহাস সেইটোৱে হেৰি কৰা হৈছে যাতে যে ৰাইজেকেইটা আহিব অহা আগতে এই যীশুৰ জন্মৰ যিটো আমাৰ ইতিহাস আছে যেতিয়া যোনে বেটলেহেমত জন্ম হৈছিলে এই বেটলেহেমত জন্মৰ ইতিহাসটো আমি ইয়াৰ পৰা দেখুৱাম তাৰপাছত আমি গীৰ্জালৈ যাম। গোসাঁইঘৰ ফাইৰিগুৰিত প্ৰাগ বৰদিন উৎসৱ পালন কৰা হৈছে। সজল ফাউণ্ডেশ্যনৰ উদ্যোগত আয়োজিত অনুষ্ঠানত খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলে গীত নৃত্য পৰিৱেশন কৰি উলহ মালহেৰে প্ৰাগ বৰদিন পালন কৰে। প্ৰতি বছৰৰ দৰে এই বছৰো পবিত্ৰ বৰদিন উপলক্ষে খ্ৰীষ্টান ধৰ্মাৱলম্বী দৰিদ্ৰ ৰাইজক সহায় কৰাৰ উদ্দেশ্যে আগবাঢ়ি আহিছে এওঁলোক। সজল ফাউণ্ডেশ্যনৰ উদ্যোগত 1000 শাৰী আৰু 5 শতাধিক কম্বল বিতৰণ কৰিছে। আমাৰ যে খ্ৰীষ্টমাছৰ শুভেচ্ছা থাকিল গোটেই অসমবাসী ৰাইজক আৰু আমাৰ আগন্তুক যে নিউ ইয়াৰ নতুন বছৰৰ শুভেচ্ছা থাকিল আৰু মই ক'ব খুজিছোঁ যে সব প্ৰতিনিধিয়ে এনেকুৱাকৈ ৰাইজৰ মাজত যাব লাগে আৰু ৰাইজৰ হৈ কাম কৰিব লাগে। গহপুৰৰ পৰা বিশ্বজ্যোতি হানাবতী, গোসাঁইঘৰৰ পৰা অৰুণ গুপ্তা, DY 365।